আজিও ৰাজহুৱা নহ'ল বিপ্লৱ শৰ্মা ন্যায়িক আয়োগৰ প্ৰতিবেদন। উচ্চ ন্যায়ালয়ৰ পৰা পুনৰ সময় বিচাৰিলে ৰাজ্য চৰকাৰে। কিদৰে কেনেকৈ বিক্ৰী হৈছিল অসম লোকসেৱা আয়োগৰ চাকৰি। 10 জানুৱাৰীলৈ সময় বিচাৰি ন্যায়ালয়ৰ দ্বাৰস্থ চৰকাৰৰ অধিবক্তা। এবাৰ দুবাৰ নহয়, তৃতীয়বাৰৰ বাবে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ পৰা সময় বিচাৰিলে অসম চৰকাৰে। যি সময়ত গুৱাহাটী উচ্চ ন্যায়ালয়ে এক পি আই এলৰ শুনানিত ৰাজ্যত সংঘটিত হোৱা বিয়াগুম কেলেংকাৰীৰ তদন্তৰ প্ৰতিবেদন ৰাজহুৱা কৰিবলৈ নিৰ্দেশনা জাৰি কৰিছিল, তেনে সময়তে এ পি এছ চি চাকৰিৰ কেলেংকাৰীৰ তদন্তৰ ফাইল খুলি এখোজ আগুৱাই দুখোজ পিছুৱাইছে ৰাজ্যৰ গৃহ বিভাগে। আদালতৰ নিৰ্দেশনা শীঘ্ৰেই ৰাজহুৱা কৰক, বিপ্লৱ শৰ্মা আয়োগৰ প্ৰতিবেদন। 2013 বৰ্ষত এ পি এছ চিত সংঘটিত হোৱা চাকৰিৰ কিনা বেচা বজাৰখনৰ ন্যায়িক তদন্ত কৰি অৱসৰপ্ৰাপ্ত ন্যায়াধীশ বিপ্লৱ শৰ্মাই 37 ৰাজপত্ৰিত বিষয়াক দোষী সাব্যস্ত কৰিছিল। ঠিক সেইমতেই আছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ সেউ সংকেত। ৰাজ্যৰ গৃহ বিভাগৰ জোৰদাৰ তদন্তত পুনৰ ফাদিল হ'ল অসম লোকসেৱা আয়োগৰ পৰীক্ষাত সংঘটিত হোৱা কেলেংকাৰীৰ দস্তাবেজ। এজন এজনকৈ অসম আৰক্ষীৰ এছ আই টিৰ জেৰাৰ সন্মুখীন হ'ল মুঠ 12 গৰাকী ৰাজপত্ৰিত বিষয়া। গ্ৰেপ্তাৰ হ'ল পূৰ্বৰ এ পি এছ চিৰ মুখ্য পৰীক্ষা নিয়ন্ত্ৰক নন্দবাবু সিনহাসহ 5 এ পি এছ এ চি এছ বিষয়া। আনকি ৰাজ্য চৰকাৰে বিভাগীয় শাস্তি প্ৰদান কৰি নিলম্বন কৰিলে 21 গৰাকী ৰাজপত্ৰিত বিষয়া। এয়া সোমবাৰৰ দৃশ্য। এসময়ৰ নেশ্যনেল ইনভেষ্টিগেশ্যন এজেঞ্চিৰ দায়িত্বত থকা নিলম্বিত এ পি এছ বিষয়া ৰুমিৰ টিমুংপি। দিনযোৰা আৰক্ষীৰ মাৰাথন জেৰাৰ সন্মুখীন হ'ল ৰুমিৰ টিৰুংপি। এৰা ধৰাৰ মাজেৰে অসম আৰক্ষীৰ স্পেচিয়েল ইনভেষ্টিগেশ্যন টীমে অনুসন্ধান চলাই গৈছে। প্ৰথম পৰ্যায়ত অহা 8 জানুৱাৰীলৈকে চলিব এ পি এছ চি কেলেংকাৰীৰ তদন্ত। আজিলৈ 12 জনক জেৰা চলাই এছ আই টিয়ে মুকলি কৰি দিয়াৰ বিপৰীতে অহা 8 জানুৱাৰীলৈ আন 15 গৰাকী ৰাজপত্ৰিত বিষয়া সন্মুখীন হ'ব স্পেচিয়েল ইনভেষ্টিগেশ্যন টীমৰ জেৰাৰ। 17 নৱেম্বৰৰ পৰা হোৱা এই বিয়াগুম কেলেংকাৰীৰ তদন্তৰ কেতিয়া হ'ব পৰিসমাপ্তি, বক্ৰপথেৰে চাকৰি লৈ এ পি এছ এ চি এছ বিষয়া হোৱা আৰু কিমানজন জালত পৰিব, প্ৰশ্ন উঠিছে পক্ষপাতিত্বৰ মাজেৰেই চলি যাব নেকি এই বিয়াগুম কেলেংকাৰীৰ তদন্ত। ব্যুৰো ৰিপৰ্ট, এন কে টিভি প্লাছ।